এখিনি জায়গা পাইছিলোঁ 3টা বজাত পিছবেলা। এই 3টা বজাৰ পৰা এতিয়ালৈকে ফাঁচি আছোঁ ৰাস্তাটোৰ কাৰণে, যাব পৰা নাই আৰু। এই আমি গাড়ী খোৱা বোৱা একো কৰিব পৰা নাই, চাহ বিস্কুট খাই আৰু কেনেকৈ থাকিব পাৰিব তাতে। হোটেলো নাই, হোটেল এখন আছিলে, সেইখনে মানে ভাত তাত নাপায় আৰু, চাহে পায় আৰু বিস্কুট পায়। যোৱাকালি নদীটো মানে কি হ'ল, গাড়ীবিলাক মানে যাব পৰা কণ্ডিশ্যনত নাই, ইমানমান হেৰি আছিলে মানে বোকা আছিলে। তো সেইকাৰণে মানে ৰাতি কামো কৰা নাই, এতিয়া ৰাতিপুৱাৰ পৰাহে কামত লাগিছে। এতিয়া কেইটামান বজে এইটো আৰু সময় ক'ব, তেওঁলোকে ক'ব, আমিতো নাই নাজানিম নাই বিষয়ে। দেখা যায়নি